জনাইছোঁ নতুন এটা ভিডিঅ' লৈ হয় যোৱা আছাম টেটৰ এনচাৰি বহুতো ভিডিঅ' দিছোঁ কিন্তু এইটো ভিডিঅ' অলপ কি হওক কাৰণ আছাম টেটৰ যিটো ৱেবছাইট আছে ছেবাৰ যিটো ৱেবছাইট আছে তাত আছাম টেটৰ প্ৰশ্নকাকত আপলোড দিয়া হৈছে তাৰ পৰা প্ৰশ্ন কাকতটো ডাউনলোড কৰি তাৰ উত্তৰসমূহ কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে বন্ধুসকল ভিডিঅ'টো সম্পূৰ্ণকৈ চাব যিমান পাৰোঁ প্ৰশ্নসকলৰ প্ৰশ্নবিলাকৰ উত্তৰ এইটো ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম আজি আছামিছৰ প্ৰথমটো লৈছোঁ পেপাৰ ইয়াত আছে হিঅ হিউৱেং চাঙৰ মতে কামৰূপৰ ভাষা মধ্য ভাৰতীয় ভাষাতকৈ কিছু পৃথক ইয়াত উল্লেখিত কামৰূপৰ ভাষা বুলি তেওঁ অসমৰ কোনটো ভাষাৰ কথা ক'ব বিচাৰিছে ইয়াত অপশ্যন চাৰিটা দি আছিলে ৰাভা বড়ো অসমীয়া তিৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি অসমীয়া তাৰ পিছৰ প্ৰশ্নটো আছিলে নিম্নলিখিত সৰ্বকেইটাৰ পৰা পুৰুষবাচক বিভক্তিৰ চিন নিৰ্ণয় কৰা ইয়াত চাৰিটা অপশ্যন দি আছিলে অনি ৰি ও ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ডি উ তাৰ পিছৰ প্ৰশ্নটো আহিছিলে নিম্নলিখিত কোনটো কীট প্ৰত্যয়ৰ উদাহৰণ ইয়াৰ চাৰিটা অপশ্যন দি আছিলে নামতী ফুলতি ফুলাম ৰান্ধনী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইয়াৰ ৰান্ধনী দি তাৰপিছত প্ৰশ্নটো আছিলে নিম্নখিত কোনটো স্ত্ৰিপ্ৰত্যয়ৰ উদাহৰণ ইয়াতো চাৰিটা অপশ্যন দি আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি ৰি গতিকে বন্ধুসকল এই প্ৰশ্নবিলাক আপোনালোকে কোনটো উত্তৰ শুদ্ধ হিচাপে দিছে আপোনালোকে ইয়াৰ পৰা আপোনালোকে হিচাপ কৰি ল'ব পাৰে আপোনালোকে কিমান পাব কাৰণ এইটো মোৰ আইডিয়াত বনোৱা এন্সাৰ কি হয় অফিচিয়েল এন্সাৰ কি অলপ বেলেগ বেলেগো হ'ব পাৰে তাৰপিছৰ প্ৰশ্নটো আছিলে নিম্নলিখিত কোনবিদৰ কাৰকৰ প্ৰতিবন্ধকত বফাষা সৃষ্টি হ'ব পাৰে ইয়াত চাৰিটা অপশ্যন দি আছিলে ভৌগোলিক সাংস্কৃতিক সামাজিক ওপৰা আটাইকেইটা এইটো অপশ্যন দিয়ে হ'ব ওপৰা আটাইকেইটা হ'ব তাৰপিছত প্ৰশ্নটো দি আছিলে অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন হ'ল ইয়াত চাৰিটা অপশ্যন দি আছিলে বিহু বিহুগীত শ্ৰীকৃষ্ণ কীৰ্তন আজীত বৰগীত ইয়াৰ উত্তৰটো চি হ'ব আগীত তলৰ কোনটো ক্ৰীড়াবাচকৰ খণ্ড বাক্যৰ উদাহৰণ ইয়াত খণ্ড বাক্যৰ উদাহৰণ কোনটো দি আছে এৰ চাৰিটা অপশ্যন দি আছে প্ৰকাল্পৰ গাখীৰতে মহৰ সুঁটি ঘৰ গুণাত চকুত লগা কিয় বাচক খণ্ড বাক্যৰ গতিকে এইটো বি অপশনটো শুদ্ধ হব গাখীৰতে মহৰ সুঁতি তাৰপিছত প্ৰশ্নটো কোনখন কাব্য সংকলনৰ বাবে নিৰ্মল প্ৰভা বৰদলৈ ঊনৈশশ তিৰাশী চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ইয়াত চাৰিটা অপশ্যন দি আছে সুদীৰ্ঘ দিন আৰু ৰাতি বন ফৰিংগৰ ৰং সমী পেশু দিনৰ পাছত দিন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুদীৰ্ঘ দিন আৰু এটা ভাষাত কেইটা উপভাষা থাকিব পাৰে চাৰিটা অপশ্যন দিছিলে দুটা এটা বহুতো এটাও নাথাকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি বহুটো এটা ভাষাত বহুতো উপভাষা থাকিব পাৰে তাৰপিছত প্ৰশ্নটো আহিছে নিম্নখিত কোনটো দি স্বৰৰ উদাহৰণ ইয়াৰ চাৰিটা অপশ্যন দি আছে কাম জাম ঔ ঘৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঔ চি অপশ্যনটো শুদ্ধ তাৰপিছত প্ৰশ্নটো দি আছে শংকৰদেৱৰ গুণমালা পুথিখন কি ছন্দত ৰচিত ইয়াত চাৰিটা অপশ্যন দিছে মিত্ৰাসৰ অমিত্ৰাসৰ মুক্তক আৰু কুসুমালা ইয়াৰ উত্তৰটো হ'ব দি কুসুমালা বন্ধুসকল এই প্ৰশ্নবিলাকৰ কিছুমানৰ উত্তৰ মই অলৰেডি আগৰ ভিডিঅ'বিলাকত দিছোঁ তথাপিও এইটো ভিডিঅ'টো এই প্ৰশ্নবিলাকৰ উত্তৰ দি যাম তাৰপিছত প্ৰশ্নটো আছে সত্যপ্ৰিয় পাঠক কোনজন লেখকৰ ছদমনাম চাৰিটা অপশ্যন দি আছে সৌৰভ কুমাৰ চলিহা নীলমণি ফুকন ভৱেন্দ্ৰনাথ শইকীয়া আৰু হিতেশ্বৰ বৰবৰুৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভবেন্দ্ৰনাথ শইকীয়া তাৰ পিছৰ প্ৰশ্নটো হ'ল অসমীয়া ভাষাৰ বৰ্ণ আৰু আখৰৰ মাজৰ পাৰ্থক্য আছেনে ইয়াৰ চাৰিটা অপশ্যন দি আছে আছে নাই দুয়োটাই শুদ্ধ এটা শুদ্ধ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নাই তাৰপিছত প্ৰশ্নটো আছে নিম্নলিখিত কোনটো নত্ববিধিৰ ফলত সিষ্টি শব্দ চাৰিটা অপশ্যন দি আছে নিপুণ বাণিজ্য কণ পৰায়ণ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নত্য বিধিৰ ফলত সিষ্ট শব্দ পৰায়ণ ডি অপশ্যন ডি শুদ্ধ তাৰপিছৰ প্ৰশ্নটো আছে তলৰ কোনটো উপাদানৰ উপাদান শিক্ষকে শিশুৰ স্বদক্ষতা আয়ত্ত আৰু বৃদ্ধিৰ বাবে প্ৰয়োগ কৰিব পাৰে ইয়াত চাৰিটা অপশ্যন দি আছে উমলা গীত সাধুকতা আৰু আবৃত্তি ব্যক্তিতা আদি ওপৰৰ আটাইকেইটা বন্ধুসকল ইয়াৰ প্ৰশ্নটো উত্তৰবিলাক কনফিউজন লাগি আছে তথাপিও শুদ্ধ উত্তৰটো বি হ'ব বুলি মই ভাবোঁ ইয়াৰ বি অপশ্যনটো শুদ্ধ হ'ব তাৰপিছৰ প্ৰশ্নটো আছে নীৰৱ প্ৰথন নীৰৱ প্ৰথন কোনটো নীৰৱ প্ৰথন চাৰিটা অপশ্যন দি আছে ইয়াত এ বি চি ডি গতিকে ইয়াৰ শুদ্ধ উত্তৰটো অথবা ডি হ'ব পাৰে কনফিউজ তথাপিও ইয়াৰ চি অথবা ডি ভিতৰত এটা হ'ব তাৰপিছৰ প্ৰশ্নটো আছে থাৰ্টি চেভেন ওৱান থাৰ্টি চেভেন গাঁওবুঢ়া নাটকৰ ৰচক হ'ল তাই অপশ্যনটি আছে লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী পদ্মনাথ গোহাঁই বৰুৱা ইয়াৰ চন্দ্ৰকুমাৰ আগৰৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বুঢ়া এই প্ৰশ্নটো মই আগতে ভিডিঅ'ত বনাইছিলোঁ তলৰ কোন কোনটোক প্ৰাক শংকৰী যুগৰ সমল হিচাপে ধৰিব পাৰি ইয়াত কৈছে প্ৰাক শংকৰী যুগৰ সমল হিচাপে গতিকে চাৰিটা অপশ্যন দি আছে প্ৰহ্লাদচৰিত কৃষ্ণ শ্ৰীকৃষ্ণ কীৰ্তন কাৰ্যপ্ৰথ বৰগীত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ এই ভিডিঅ' মই আগতে বনাই থৈছিলোঁ তাৰপিছত প্ৰশ্নটো আছে দুবৰি বনৰ পাতৰ আঁৰত নিয়ৰে মুকুতা আৰে এই গীতটিৰ ৰচক কোন ইয়াত চাৰিটা অপশ্যন দি আছে এ চন্দ্ৰকুমাৰ আগৰৱালা বি পদ্মনাথ গোহাঁই বৰুৱা শ্ৰী লক্ষ্মীনাথ এৰ বেজবৰুৱা দি জ্যোতিপ্ৰসাদ বৰুৱা ইয়াৰ শুদ্ধ উত্তৰটো হব শ্ৰী লক্ষ্মীনাথ বেজবৰুৱা তাৰ পিছৰ প্ৰশ্নটো আছিলে শুদ্ধ ধাৰণাটো চিহ্নিত কৰা ছাত্ৰ ছাত্ৰীক পঢ়িবলৈ দিয়া অসমীয়া ভাষাৰ পাঠ্যপুথি থকা আৱশ্যকীয় শিক্ষকৰ বাবে ইয়াত চাইড অপশ্যন দিয়া আছে শিক্ষকৰ বাবে বিশদভাৱে বৰ্ণিত প্ৰণালী নিৰ্দেশন শিক্ষা অভিজ্ঞৰ বাবে শৃংখলিত তথ্য সংগতি ইউনিয়ন তথ্য তথ্যৰ সুষমা প্ৰদৰ্শন ইয়াৰ শুদ্ধ উত্তৰটো হব ডি তথ্যৰ সুষমা প্ৰদৰ্শন তাৰ পিছৰ প্ৰশ্নটো হ'ল মাতৃভাষা শিক্ষণৰ উদ্দেশ্য হ'ল মাতৃভাষা শিক্ষণৰ উদ্দেশ্যৰ বাবে এটা চাৰিটা পালি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি মাতৃভাষা চাৰিটা কৌশল শ্ৰৱণ কথন পৰণ আৰু লিখন দক্ষতা অৰ্জন কৰা দক্ষতা অৰ্জন কৰিবৰ কাৰণে তাৰপিছৰ প্ৰশ্নটো দি আছে মাতৃভাষা হ'ল ব্যক্তিৰ উপভাষা প্ৰথম ভাষা দ্বিতীয় ভাষা এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি প্ৰথম ভাষা তাৰপিছৰ প্ৰশ্নটো হ'ল মাধৱদেৱৰ নামঘোষাক কোনজন ভাষাবিদে মহাপ্ৰস্থানিক গীত বুলি আখ্যা দিছিল এইটো বাণীকান্ত কাকতি হ'ব এ বাণীকান্ত কাকতি তাৰপিছৰ প্ৰশ্নটো আছিলে নিম্নলিখিত কোনটোক ব্যঞ্জন ব্যঞ্জন সন্দিৰ উদাহৰণ ইয়াত চাৰিটা অপশ্যন দি আছে এ বি চি ডি ইয়াৰ সেয়া অপশ্যনটো শুদ্ধ হ'ব তাৰপিছৰ প্ৰশ্নটো আছিলে বিন বৰাগী আৰু প্ৰতিমাৰ ৰচক কোন চাৰিটা অপশ্যন দিয়া আছিলে শুদ্ধ উত্তৰটো হ'ব চি চন্দ্ৰ কুমাৰ আগৰৱালা তাৰপিছত প্ৰশ্নটো আছিলে পোনতে ব্যাকৰণৰ সংজ্ঞা বা সূত্ৰ আৰু নিয়মৰ উপস্থান কৰি তাৰপিছত উপযুক্ত উদাহৰণ দি শিক্ষা দিয়াৰ অৰ্থ হ'ল ছাত্ৰ ছাত্ৰীক সূত্ৰ সংজ্ঞাৰ পৰা উদাহৰণলৈ অমূৰ্তৰ পৰা অমূৰ্তলৈ আৰু সাধাৰণৰ পৰা বিশেষ বিশেষলৈ আগবঢ়াই নিয়া এই শিক্ষাদান পদ্ধতি কি বুলি কোৱা হয় ইয়াত এটা অপশ্যন দি আছিলে আৰোহী পদ্ধতি ব্যাকৰণ পদ্ধতি আৰু ভেড়াগুটিৰ স্মৰণ পদ্ধতি আৰু অৱৰোহী পদ্ধতি ইয়াৰ শুদ্ধপ্তটো এ হ'ব আৰোহী পদ্ধতি তাৰপিছৰ প্ৰশ্নটো যে আছিলে নিম্নলিখিত কোনটো অসমীয়া ভাষাৰ অঘোষ অল্প প্ৰাণ ধনীৰ উদাহৰণ এইটো অপশ্যন বি হ'ব ত তাৰপিছৰ প্ৰশ্নটো আছিলে ওৱান ফৰ্টি এইট তলৰ কোনখন ভাষা পৰিয়ালৰ পৰা অসমীয়া ভাষা জন্ম হৈছে ইয়াত চাৰিটা অপশ্যন দি আছে অষ্টিক ইণ্ডো ইউৰোপীয়া দ্ৰাৱিদ এটা নহয় ইয়াৰ শুদ্ধপ্তটো হ'ব বি ইণ্ডো ইউৰোপীয়া তাৰপিছত প্ৰশ্নটো হ'ল বৰগীতক কোন কোনজন পণ্ডিত নবেল নাম্বাৰছ বুলি কৈছিল ইয়াৰ চাৰিটা অপশ্যনটোৱে আছে এ বাণীকান্তক কাকতি মহেশ্বৰ নেও কালি কালিৰাম মেধি উপেন্দ্ৰনাথ গোস্বামী সিয়াৰ শুদ্ধ উত্তৰটো হ'ব বাণীকান্তক কাকতি বৰগীতক নবেল নাম্বাৰছ বুলি কোৱা হৈছিলে কৈছিলে তাৰপিছত প্ৰশ্নটো আছিলে নিম্নখিত কোনখন গ্ৰন্থ মানদেৱৰ তত্বমূলক ৰচনা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটা অপশ্যন দি আছে শুদ্ধটো হ'ব জন্ম ৰহস্য ডি অপশ্যন নম্বৰ ডি শুদ্ধ পিছত লৈ আহিছোঁ মেথমেটিক্সৰ সমাধানবিলাক ইয়াৰ প্ৰথম প্ৰশ্নটোৱে দি আছিলে য'তে এটা ত্ৰিভোজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভোজটোৰ পৰিসীমাৰ এক তৃতীয়াংশ সমান হয় ত্ৰিভোজটোৰ প্ৰকাৰ কি চাৰিটা অপশ্যন দি আছিলে সমদ্বিবাহু সমি সমবাহু বিষমাহু এই প্ৰশ্নটোৰ উত্তৰ হ'ব চি সমবাহু তাৰপিছৰ প্ৰশ্নটো আছিলে থাৰ্টি টু যদি কোনো এক বাছনি পৰীক্ষাৰ বাবে দুশজন শিক্ষাৰ্থীয়ে আবেদন কৰে আৰু এশ আশীজন পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হয় তাৰ মাজৰে মাত্ৰ সত্তৰ পাৰ্চেণ্ট পৰীক্ষাৰ্থীয়ে অৱতীৰ্ণ হয় তেন্তে পৰীক্ষাত অনুতীৰ্ণ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান প্ৰশ্নটো ক্ৰিটিকেল কিন্তু কৰি চালে একদম সহজ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফিফটি ফ'ৰ অপশ্যন বিটো শুদ্ধ হ'ব তাৰপিছৰ প্ৰশ্নটো দি আছিলে থাৰ্টি থ্ৰী নম্বৰ এটা শ্ৰেণীকোঠাৰ সকলো ল'ৰাক একৰেখাত থিয় কৰোৱা হ'ল সেই শৃংখলত কোনো এক ল'ৰাৰ স্থান দুই মূৰৰ পৰা ঊনবিংশ পোৱা গ'ল শ্ৰেণীকোঠাত থকা ল'ৰাৰ সংখ্যা কিমান এতিয়া যদি এটা ল'ৰাক এটা শাৰীত ল'ৰাবিলাকক থিয় কৰা হয় এটা ল'ৰাক যদি এম এফালৰ পৰা হিচাপ কৰি গৈ ঊনৈছ নম্বৰত পোৱা হয় আৰু আনটো মূৰৰ পৰা যদি সেইজনক ঊনৈছ নম্বৰতে পোৱা যায় তেন্তে সেইটো শাৰীত কিমানটা ল'ৰা আছে যদি আমি হিচাপ কৰি চাওঁ আপোনালোকে নিজে এইটো হিচাপ কৰি চাব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব থাৰ্টি চেভেন হৈ যাব এনচাৰ বি শুদ্ধ অপশ্যন বি শুদ্ধ তাৰপিছত প্ৰশ্নটো আছিলে থাৰ্টি ফ'ৰ যদি এটা সংখ্যা থাৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়ালে তাৰমান ওৱান এইটি নাইন হয় তেন্তে সংখ্যাটো হ'ব ইয়াৰ চাৰিটা অপশ্যন যে আছিলে ওৱান টুৱেণ্টি ওৱান থাৰ্টি ওৱান ফৰ্টি আৰু ওৱান ফিফটি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চি নম্বৰ ওৱান ফৰ্টি শুদ্ধ হ'ব তাৰপিছত থাৰ্টি ফাইভ আছিলে যদি এটা চতুৰ্ভুজৰ কৰ্ণ দুডালে পৰস্পৰক লম্বৰভাৱে খণ্ডিত কৰে তেন্তে সেই চতুৰ্ভুজটো এটা যদি এটা চতুৰ্ভুজৰ কৰ্ণ দুডালে পৰস্পৰক লম্বাভাৱে সমদৃখণ্ডিত কৰে তেন্তে সেই চতুৰ বস্তু এটা কি হ'ব এইটো ৰমবাছ হ'ব ইয়াৰ উত্তৰ হ'ব বিহ ৰমবাছ তাৰপিছৰ প্ৰশ্নটো দি আছে এইটো এটা চিত্ৰ দি আছে ওপৰৰ চিত্ৰটোত থকা ত্ৰিভোজৰ সংখ্যা হ'ল এই প্ৰশ্নটো মই আগৰ ভিডিঅ'ত কৰোঁতে মোৰ ভুল হৈছিলে তাৰ বাবে আপোনালোকে ক্ষমা কৰি দিব কাৰণ সেইটো ফটককৈ দিয়া হৈছিলে ভিডিঅ'টো ইয়াৰ মই হিচাপ কৰি চাওঁতে এইটো ওলাইছে এতিয়া এক কৈছটা অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব তাৰ পিছৰ প্ৰশ্নটো আছিলে যদি এটা বৰগক্ষেত্ৰ কালি নাইন চেণ্টিমিটাৰ আৰু থ্ৰী চেণ্টিমিটাৰযুক্ত এটা আইতৰ কালিৰ সমান তেন্তে বৰগক্ষেত্ৰটোৰ প্ৰতিটো বাহুৰ মাপ হ'ব ইয়াত দি আছে তিনি চেণ্টিমিটাৰ ন চেণ্টিমিটাৰ সাতাইছ চেণ্টিমিটাৰ আৰু একাশী চেণ্টিমিটাৰ কিন্তু এইটো কৰোঁতে মই এন্সাৰ এটাও পোৱা নাই অপশ্যন এটাও শুদ্ধ হোৱা নাই এইটো কি হ'ব এইটো নাজানো এইটো অফিচিয়েল এনচাৰকৈ আহিলেহে গম পোৱা যাব থাৰ্টি চেভেনটো তাৰপিছত থাৰ্টি এইট নম্বৰ আছিলে যদি এটা আয়তৰ পৰিসীমা চাৰি মিটাৰ বাসুবিশিষ্ট বৰ্গৰ পৰিসীমাৰ সৈতে সমান হয় আৰু আয়তৰ দি তাৰপ্ৰষ্টৰ তিনিগুণ হয় তেনেহ'লে আয়তটোৰ কালি হ'ব আয়তটোৰ কালি হ'ব এইটো কৰি চাওঁতে ওলাই আয়টোৰ ডি ওলায় এপশ্যনটো বাৰ মিটাৰ স্কুৱেৰ ওলায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তাৰপিছৰ প্ৰশ্নটো দি আছিলে থাৰ্টি নাইন এটা টেংকিত পঞ্চাছ লিটাৰ পানী ভৰাব পাৰি বৰ্তমান টেংকীটোৰ কেৱল থাৰ্টি পাৰ্চেণ্ট ভৰ্তি হৈ আছে টেংকীটো ফিফটি পাৰ্চেণ্ট ভৰ্তি কৰিবলৈ আৰু কিমান লিটাৰ পানীৰ প্ৰয়োজন এই প্ৰশ্নটোতো মোৰ বন্ধু এজনে আগতে মোক বেলেগভাৱে কৈছিলে টেট দি অহাৰ লগে লগে গতিকে মই ভিডিঅ'ত বনাইছিলোঁ বেলেগ ধৰণে প্ৰশ্ন হৈছিলে সেইটো গতিকে সেইটো এন্সাৰটো ভুল হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টেন লিটাৰ তাৰপিছৰ প্ৰশ্নটো হ'ল ফৰ্টি নম্বৰ এ বি চি এ ক্ৰমে প্লাছ মাইনাছ আৰু ইনটো সুচাই তেন্তে টেন চি ফ'ৰ এ ফ'ৰ চি ফ'ৰ বি ছিক্সটিনৰ ছিক্সৰ মান কি হ'ব এই প্লাছৰ এ বি চিৰ ঠাইত প্লাছ মাইনাছ আৰু পূৰণ বহাই যদি আমি সমাধান কৰোঁ তেন্তে ইয়াৰ উত্তৰো ওলায় ফিফটি গতিকে অপশ্যন চি শুদ্ধ তাৰপিছৰ প্ৰশ্নটো আছিলে এনেকুৱা ধৰণৰ ফৰ্টি ওৱান এইটো এটা লেখ দি আছিলে এইটো ডায়াগ্ৰাম তাৰ পৰা কোনো এক পৰীক্ষাৰ ফলত ওপৰৰ স্তম্ভ ৰেখৰ দ্বাৰা সঁচোৱা হ'ল কিমান শতাংশ পৰীক্ষাৰ্থীৰ নম্বৰ ছিক্সটি পাৰ্চেণ্টতকৈ বেছি ইয়াৰ কৰি চালে ছিক্সটি পাৰ্চেণ্টতকৈ বেছি থকা পৰীক্ষাৰ্থী হ'ব টুৱেণ্টি পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট অপশ্যন বি হ'ব অপশ্যন বি ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছৰ প্ৰশ্নটো আছিলে ফৰ্টি টু যদি এটা চুংগৰ চুঙাৰ ব্যাস ফাইভ চেণ্টিমিটাৰ আৰু আয়তন ছিক্স ফিফটি চেণ্টিমিটাৰ স্কুৱেৰ কিউব হয় তেন্তে চুঙাটোৰ উষ্ণতা হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চি অপশ্যনটো শুদ্ধ থাৰ্টি থ্ৰী চেণ্টিমিটাৰ তাৰপিছত ফৰ্টি থ্ৰী ফৰ্টি থ্ৰী ফ'ৰ টুৱেণ্টি বজাত মিনিট আৰু ঘণ্টা কাটা দুডালৰ মাজৰ পুনৰ পৰিমাণ হ'ব এইটো চাইড অপশ্যন দি আছে জিৰ' ডিগ্ৰী টেন ডিগ্ৰী ফাইভ ডিগ্ৰী টুৱেণ্টি ডিগ্ৰী এইটোৰ অপশ্যন বিটো শুদ্ধ হ'ব টেন ডিগ্ৰী তাৰপিছৰ প্ৰশ্নটো আছিলে ফ'ৰ্টি ফ'ৰ যদি এটা সংখ্যাৰ হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান ছিক্সটিন হয় তেন্তে সংখ্যাটো ফিফটি পাৰ্চেণ্টৰ মান কিমান বহুত ইজি কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান ছিক্সটি হ'লে ফিফটি পাৰ্চেণ্ট নিশ্চয় এইট হ'ব ইয়াত অপশ্যন ডি টু শুদ্ধ এইট পাৰ্চেণ্ট তাৰপিছত প্ৰশ্নটো দি আছে কিমান হ'ব এইটো ফৰ্টি ফাইভ ফৰ্টি ফাইভ দি আছে দহজনৰ মানুহৰ গড় বয়স ছিক্সটি বছৰ যদি তাৰে আঠজনৰ মুঠ বয়স ফ'ৰ এইটি এইট হয় তেন্তে বাকী দুজনৰ ঘৰত বয়স উলিওৱা ইয়াৰ শুদ্ধ উত্তৰ চাৰিটা দি চাৰিটা অপশ্যন দি আছে শুদ্ধ কোনটো ওলাব লাগে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি ফিফটি টু তাৰপিছত দি আছিলে এইটো এইটো ৰিজনিং ৰিজনিঙৰ প্ৰশ্ন দিছে ফৰ্টি ছিক্স জি এ এইচ জে এল এন কিউ এছ ডাব্লিউ আই ডি এনেকুৱা ক্ৰমত গৈ আছে তেন্তে প্ৰশ্ন পোটকৰ ঠাইত কি হ'ব এইটো যদি আপুনি কৰি চায় তেন্তে ওলাব চি অপশ্যনটো শুদ্ধ হ'ব এফ এল চি অপশ্যনটো শুদ্ধ হ'ব তাৰপিছত দি আছে ফৰ্টি চেভেনটো দি আছে লখাগু ফ'ৰ বাই থ্ৰী কমা নাইন বাই ছিক্সটিন ইণ্টু গষাগু ফ'ৰ বাই থ্ৰী কমা নাইন বাই ছিক্সটিন ইকুৱেল কিমান হ'ব প্ৰশ্নবোত দি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ ফৰ্টি চেভেন ফ'ৰ্টি চেভেন চৰি চৰি ফৰ্টি চেভেন এইটো চি হ'ব চি হ'ব নাইন বাই ছিক্সটিন গতিকে কনফিউজ এইটো এও হ'ব পাৰে চিও হ'ব পাৰে গতিকে এইটো এন্সাৰ অফিচিয়েল এন্সাৰ কি আহিলেহে গম পোৱা যাব তাৰপিছত প্ৰশ্ন দি আছে ফৰ্টি এইট তলত উল্লেখিত কৰা সংখ্যাবোৰৰ ভিতৰত অমিলটো বাছি উলিওৱা ইয়াত চাৰিটা অপশ্যন দি আছে টুৱেণ্টি ফাইভ থাৰ্টি ছিক্স ছিক্সটি ফ'ৰ ছেভেণ্টি এইট ইয়াৰ ডি অপশ্যনটো শুদ্ধ হ'ব চেভেণ্টি এইট অমিল তাৰপিছত প্ৰশ্ন দি আছে এন এম ই আই চি টি কোন বছৰত আৰম্ভ কৰা হৈছিল ইয়াৰ চাৰিটা অপশ্যন দি আছিলে এ টু থাউজেণ্ড নাইন বি টু থাউজেণ্ড ইলেভেন চি টু থাউজেণ্ড থাৰ্টিন ডি টু টু থাউজেণ্ড ফিফটিন এইটো মই আগতে কৈ দিছিলোঁ বেলেগ ভিডিঅ'ত আগৰ ভিডিঅ'ত ইয়াৰ অপশ্যন টু থাউজেণ্ড নাইনটো শুদ্ধ হ'ব এ হ'ব তাৰপিছৰ প্ৰশ্নটো দি আছিলে যদি এটা ট্ৰিপজিয়ামৰ উষ্ণতা আঠ চেণ্টিমিটাৰ আৰু সমান্তৰাল বাহুদুৰৰ যোগফল ষোল্ল চেণ্টিমিটাৰ হয় তেন্তে টিপিজিয়ামটোৰ কালি হ'ব ইয়াত চাৰিটা অপশ্যন দি আছে ইয়াৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব চি চি ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰ তাৰপিছত দি আছে ফিফটি ওৱান ৰাজে দুটা ঘোঁৰা প্ৰতিটোতে ওঠৰ হাজাৰ টকাকৈ বিক্ৰী কৰে প্ৰতিটোতে সি এটা ঘোঁৰাত টুৱেণ্টি পাৰ্চেণ্ট লাভ কৰে আৰু আনটোত টুৱেণ্টি ফাৰ্চেণ্ট পাৰ পাৰ্চেণ্ট লোকচকান ভৰিব লগা হয় ৰাজৰ মূৰত লাভ আৰু লোকচানৰ পৰিমাণ হ'ল ইয়াৰ অপশ্যন চাৰিটা দি আছে শুদ্ধ অপশ্যনটো হ'ব চাৰি পাৰ্চেণ্ট লোকচান কৰিছিলে মাইনাছ চাৰি ওলাই গতিকে মাইনাছ চাৰি মানেই হ'ল মাইনাছ চাৰি মানেই লোকচকান আৰু গতিকে ইয়াৰ ফ'ৰ পাৰ্চেণ্ট লোকচান হয় তাৰপিছত প্ৰশ্নটো দি আছে যদি এটা আয়তৰ প্ৰস্ত দৰটো দহ মিটাৰ কম আৰু আয়তটোৰ পৰিসীমা চল্লিছ হয় তেন্তে আয়ত্তৰ প্ৰস্ত হ'ব ইয়াত চাৰিটা অপশ্যন দি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ ফাইভ মিটাৰ তাৰপিছৰ প্ৰশ্ন দি আছে ফিফটি থ্ৰী যদি এটা সংখ্যাৰ দুগুণ দুশ ষাঠি পাৰ্চেণ্টৰ সমান হয় তেন্তে সংখ্যাটোৰ আধা হ'ব এইটো একদম ইটিকেল দিছে একদম সহজ প্ৰশ্ন যদি এটা সংখ্যাৰ দুগুণ যদি এটা সংখ্যাৰ দুগুণ দুশৰ ষাঠিৰ সমান হয় দুশ দুশৰ ষাঠি পাৰ্চেণ্টৰ সমান হয় তেন্তে সংখ্যাটোৰ আধা হ'ব এইটো শুদ্ধ উত্তৰ হ'ব ত্ৰিছ ত্ৰিছ হ'ব অপশ্যন এ এক শুদ্ধ হ'ব যদি এক এইটো বাংলাদী আছে ফিফটি থ্ৰী তাৰপিছত ফিফটি ফিফটি ফ'ৰ হ'ল এইটো মই আগতে জনাই দিয়া এন্সাৰ ফিফটি ফ'ৰ এন্সাৰ শুদ্ধ এন্সাৰটো হ'ব এইট চি এইট চি তাৰপিছত ফিফটি ফাইভ দি আছে এটা চিত্ৰ দি আছে ইয়াত ওপৰত দিয়া চিত্ৰানুসাৰত কোনটো সংখ্যা সকলো জ্যামিতিৰ আকাৰত অন্ত সকলো পিকচাৰৰ ভিতৰত কোনটো ইয়াতে সোমাই আছে ইয়াত ত্ৰিভুজ আয়ত গোলক সকলোৰে ভিতৰত চাই সোমাইছে গতিকে অপশ্যন বি শুদ্ধ হ'ব তাৰপিছত ফিফটি ফাইভ হৈ গ'ল ফিফটি ছিক্স হ'ল তলত উল্লেখ কৰা শক্তিকেইটাৰ ভিতৰত কোনটো শুদ্ধ ইয়াৰ চাৰিটা অপশ্যন দি আছে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ডি মৌলিক সংখ্যাৰ মৌলিক সংখ্যাৰ সংখ্যা সংখ্য তাৰপিছত ফিফটি চেভেন ধৰা হ'ল দুটা সংখ্যাৰ লংসাগু আৰু গুৰু টুৱেণ্টি চেভেন টু চেভেন ছিক্স আৰু থ্ৰী যদি তাৰে এটা সংখ্যা এক তৃতীয়াংশৰ মান টুৱেণ্টি থ্ৰী হয় তেন্তে আনটো সংখ্যা হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি হ'ব শুদ্ধ উত্তৰটো চি হ'ব টুৱেলভ তাৰপিছৰ প্ৰশ্নটো আছে দুটা বিন্দুৰ মাজেৰে কিমান ৰেখাই থাকিব পাৰি ইয়াত ওৱান টু থ্ৰী অসংখ্য ইয়াৰ শুদ্ধ উত্তৰ হ'ব ওৱান এ বহুতো এন্সাৰ মই আগতে কৈ দিয়া তাৰপিছত ফিফটি নাইন প্ৰশ্ন ছিক্সটি চেণ্টিমিটাৰ ইণ্টু ফিফটি ফ'ৰ চেণ্টিমিটাৰ ইন্ থাৰ্টি চেণ্টিমিটাৰ আয়ত এটা ডাঙৰ বাকচ কিছু কিছুমান ছিক্স চেণ্টিমিটাৰ বাহযুক্ত ঘনকৰ সহায়ত ভৰ্তি কৰা হয় যদি পযুটিভ ঘনঘৰ বাগছত টুৱেণ্টি ফাইভটাকৈ চকলেট থাকে তেন্তে ডাঙৰ বাগচত কিমান চকলেট থাকিব ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ এঘাৰ হাজাৰ দুশ পঞ্চাছ তাৰপিছত লাষ্ট প্ৰশ্ন মেথমেটিক্সৰ আটাইতকৈ সৰু যৌগিক সংখ্যাটো হ'ল ইয়াত ওৱান টু থ্ৰী ফ'ৰ দি আছে কিন্তু আটাইতকৈ সৰু যৌগিক সংখ্যা কৈছে এইটো যিটো কম্পজিট নাম্বাৰ বুলি কয় এইটো ফ'ৰ হ'ব অপশ্যন ডি শুদ্ধ ই ভি এছ খণ্ডটো লৈছোঁ ইয়াত দিয়া আছিলে প্ৰথম প্ৰশ্ন এটা শক্তিপীৰামি একেবাৰে সেই অংশ কি ইয়াৰ চাৰিটা অপশ্যন দি আছে মুখ্য উৎপাদক গৌন উৎপাদ উপভোক্তা মুখ্য উপভোক্তা আদি বিয়োজক ইয়াত বহুতে মোক জনাইছে যে ক ভুল এন্সাৰ লিখিছে কনফিউজৰ ইহঁতৰ ইয়াৰ শুদ্ধ উত্তৰটো ডি হ'ব বিয়ুজক তাৰপিছৰ প্ৰশ্নটো আছিলে উদ্ভিদৰ কোনটো অংশই পানী বাষ্পীভূত কৰে ইয়াত চাই টি এটা অপশ্যন দিয়া আছিলে পটদণ্ড ফল গছৰ ডাল শিপা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পটৰণ্ড এই ই ভি এছৰ বহুখিনি প্ৰশ্নই মই আগতে এন্সাৰ দি দিছিলোঁ গতিকে আজিও লৈ আহিছোঁ তাৰপিছত প্ৰশ্নটো হৈছে পৰিস্থিতি যন্ত্ৰে শক্তিপ্ৰবাহ হ'ব হয় ইয়াত চাৰিটা অপশ্যন দি আছিলে শুদ্ধ অপশ্যনটো হ'ব এ এক ঋষাত্মক ভিডিঅ'টো ডাঙৰ হৈছে সেইকাৰণে অলপ স্পিট কৰিম এইটো ইয়াত তাৰপিছত প্ৰশ্নটো দিয়া আছিলে বন্যপ্ৰাণী সপ্তাহ উদযাপন কৰা হয় ইয়াৰ অপশ্যনটো মই কৈ দিছোঁ এ অক্টোবৰ ওৱান তাৰিখৰ পৰা ছেভেন তাৰিখলৈ তাৰপিছৰ প্ৰশ্নটো দি আছে ছিক্সটি ফাইভ তলৰ কোনটো প্ৰজাতি শৃংখলিত প্ৰজুতিৰ উদাহৰণ ইয়াৰ চাৰিটা অপশ্যন দি আছে ক্ষুদ্ৰ অপশ্যনটো হ'ব এ ক্লাউন ক্লাউন মাছ তাৰপিছৰ প্ৰশ্নটো দি আছিলে সেউজগৃহৰ প্ৰভাৱত পৃথিৱীৰ উপৰিভাগে কোনবিধ বিকিৰণ ধৰি ৰাখে এইটো হ'ব অতি বিংগনীয়া এইটো ইয়াত চাৰিটা অপশ্যনটি আছে ক্ষুদ্ৰ উত্তৰটো হ'ব বি বি আল্ট্ৰভায়লেট ৰশ্মি তাৰপিছত তাৰপিছত প্ৰশ্নটো আছিলে ছিক্সটি চেভেন বিশেষ বাধা দা পৃথক কৰা বিভিন্ন ভৌগোলিক অঞ্চলত পোৱা প্ৰজাতিক কোৱা হয় ইয়াত শুদ্ধ অপশ্যনটো হ'ব এ এলপেটিক তাৰপিছত প্ৰশ্নটো আছিলে ছিক্সটি এইট বি এছ টি কিহৰ লগত জড়িত এইটো যদিও মই কনফিউজ তথাপিও কৈ দিছোঁ অপশ্যন ডিটো শুদ্ধ হ'ব পাৰে তাৰপিছত প্ৰশ্নটো দি আছিলে ছিক্সটি নাইন উচ্চ পোষক ডি ডি টিৰ এই কীটনাশক দ্ৰব্যৰ উপস্থিতি কোৱা হয় ইয়াত অপশ্যন বিটো শুদ্ধ বায়'মেগনিফিকেশ্যন চি এন জিৰ সম্পূৰ্ণ নাম কি ইয়াত চাৰিটা অপশ্যন দি আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি কম্প্ৰেছ নেচাৰেল গেছ তাৰপিছত প্ৰশ্নটো আছিলে তলত দিয়া কোনখন দেশত শিশু শ্ৰমিকক খনিত নিযুক্তি দিয়া হয় ইয়াত ভাৰত ব্ৰাজিল মস্কিস্কো আদি ইণ্ডোনেছিয়া ইয়াৰ উত্তৰটো ইণ্ডোনেছিয়া হ'ব তাৰপিছত প্ৰশ্নটো আছিলে পেৰাগজি মানে কি হৰদ একদম সহজ প্ৰশ্ন ইয়াত চাৰিটা অপশ্যনটো হৈছে শিক্ষা ছাত্ৰক পদ দেখুওৱা শিক্ষা কাৰ্যপ্ৰণালী ইয়াত ডি হ'ব শিক্ষা পদ্ধতি ডি অপশ্যনটো শুদ্ধ তাৰপিছত শিক্ষা নীতি বা তাৰপিছত তলৰ কোনটো পৰস্পৰ ইয়াই উপ বিৱৰ্তন সহায় নকৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি দুই প্ৰযুক্তিৰ মাজত প্ৰতিযোগিতা তাৰপিছত প্ৰশ্নটো হৈছে শিক্ষাত জ্ঞান আহৰণৰ পদ্ধতিটো বেছি ফলপ্ৰসূ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা পদ্ধতি এইটো হ'ব শুদ্ধ অপশ্যনটো কনফিউজ তথাপিও কৈছোঁ এইটো আই চি টি আই চি টি শুদ্ধ উত্তৰ তাৰপিছত প্ৰশ্নটো দি আছে অজনষ্টৰ পোৱা যায় এইটো শুদ্ধ উত্তৰ হ'ব বি ষ্টেটফিয়াৰ তাৰপিছৰ প্ৰশ্নটো ৰেড ডাটা বুকত ৰঙা তথ্যৰ প্ৰতি তথ্য থাকে ইয়াক মই আগতে কোৱা কৈ দিয়া আছে বিপন্ন প্ৰজাতি ডি অপশ্যন শুদ্ধ তাৰপিছৰ প্ৰশ্নটো দি আছিলে তাৰপিছৰ প্ৰশ্ন মীনামাতা ৰোগ কিহৰ প্ৰভাৱত হয় চাৰিটা অপশ্যন দি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ পাৰা তাৰপিছৰ প্ৰশ্ন দি আছে একক পৰিয়াল মানে এইটো মই দুটা ভিডিঅ' দুয়োটাতে দিছিলোঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যিটো পৰিয়ালৰ পিতৃ মাতৃ আৰু তেওঁলোকৰ ল'ৰা ছোৱালী থাকে সেইটো পৰিয়ালক একক পৰিয়াল বোলে ইয়াৰ অপশ্যন শুদ্ধ হ'ব বি টু তাৰপিছৰ প্ৰশ্ন দি আছে ডেংগু ৰোগৰ বাহক হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ এইডছ মহ তাৰপিছৰ প্ৰশ্নটো দি আছিলে জৈৱ বিচিত্ৰতা জৈৱ বিচিত্ৰতা চাইট অপশ্যন দি আছিলে শুদ্ধ অপশ্যনটো হ'ব এয়া বিষবীয় অঞ্চলৰ ফালে বৃদ্ধি পায় তাৰপিছৰ প্ৰশ্নটো দি আছিলে মানুহৰ ক্ৰিয়াকলাপৰ কাৰণে সৃষ্টি হোৱা পৰিৱেশৰ অসুবিধাজনক পৰিৱৰ্তনক কোৱা হয় চাইট অপশ্যন দি আছিলে শুদ্ধ অপশ্যনটো হ'ব দি প্ৰদূষণ তাৰপিছৰ প্ৰশ্ন দি আছিলে তলৰ কণভিদ আৱৰ্জনাক জৈৱ জৈৱিকভাৱে দ্ৰৱণীয় ইয়াৰ চাৰিটা অপশ্যন দি আছিলে প্লাষ্টিক পলিথিন চিচা ওপৰৰ কোন কোনো এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ওপৰৰ কোনো এটাও নহয় তাৰপিছৰ প্ৰশ্নটো দি আছিলে আঞ্চলিক আৰু স্থানীয় প্ৰজাতিৰ বিভিন্নতাৰ অনুপাত জোখা প্ৰ প্ৰথা কোৱা হয় ইয়াৰ অপশ্যন হ'ব বিতাপ বিভিন্নতা তাৰপিছৰ প্ৰশ্ন আছিলে বন্যপ্ৰাণী ক্ৰমাগত কমি যোৱাৰ প্ৰধান কাৰণ হ'ল এইটো শুদ্ধ অপশ্যনটো হ'ব বি বনাঞ্চল ধ্বংসীকৰণ তাৰপিছৰ প্ৰশ্নটো হৈছে জনসংখ্যাৰ বহন ক্ষমতা নিৰ্ধাৰণ কৰা হয় ইয়াৰ ইয়াৰ অপশ্যন কোনটো শুদ্ধ হ'ব ইয়াৰ কনফিউজ মই তাৰপিছত প্ৰশ্নটো লৈ আহিছোঁ জনসংখ্যাৰ খোচকীয় বৃদ্ধিৰ সূত্ৰটো হৈছে এ অপশ্যন এ শুদ্ধ ডি এন বাই ডি টি ইকুৱেল আৰ এন তাৰপিছত প্ৰশ্নটো হৈছে তলৰ কোনটো বায়ু প্ৰদূষণ নহয় ইয়াত চাৰিটা অপশ্যন দিয়া আছে ধোঁৱা কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন গেছ ছালফাৰ ডাই অক্সাইড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নাইট্ৰজেন গেছ তাৰপিছত প্ৰশ্নটো দি আছে নবীকৰণযোগ্য শক্তিৰ উৎস হৈছে ইয়াত চাৰিটা অপশ্যন দি আছে তাৰপিছত শুদ্ধ অপশ্যনটো হ'ব উদ্ভিদ তাৰপিছত প্ৰশ্ন দি আছে চিমেণ্ট ফেক্টৰীত ৰোগ হোৱাৰ সম্ভাৱনা থাকে ইয়াত চাৰিটা অপশ্যন দি আছে শুদ্ধ অপশ্যনটো হ'ব এছবেষ্টিছ তাৰপিছত প্ৰশ্নটো দি আছে ইয়াত শাৰী শাৰীকৈ ৰোৱা গছৰ শাৰীৰ মাজত হোৱা কৃষি শস্যক কোৱা হয় ইয়াত চাৰিটা অপশ্যন দি আছে ইয়াৰ সদৌ অপশ্যনটো হ'ব কৃষি বনানীকৰণ তাৰ এইখিনি আজি প্ৰশ্ন